কবি নীলিম কুমাৰৰ কবিতা মোৰ হৃদয়ৰ ধপধপনিৰ নাম ভাৰত বৰ্ষ। সৰুতে বিছনাৰ পৰা পাগুৰি মাটিৰ মজিয়াত পৰি গৈছিলোঁ হেনো এদিন, আৰু আই পিতা আচৰিত হৈছিল সিদিনা নকন্দা দেখি। মই মাটিত পৰি মই হেনো নখেৰে আচৰিছিলোঁ তোমাৰ সেই ভাৰতবৰ্ষৰ মাটি, মই হেনো মুখত দিছিলোঁ তোমাৰ সেই ভাৰতবৰ্ষৰ মাটি। সিদিনাই চাগে মোৰ তেজত মেলি গৈছিলা তুমি, সিদিনাই চাগে তোমাৰ মাটিৰ শীতলতাই মোৰ ভিতৰৰ অগ্নিক চেনিছিল সেই ভাৰতবৰ্ষ, যিদিনা বিছনাৰ পৰা পাগুৰি তোমাৰ বুকুত পৰিছিলোঁ। মহাভাৰতত শুনিছিলোঁ তোমাক, গীতত মুখস্থ কৰিছিলোঁ তোমাক, প্ৰাৰ্থনাত মাতিছিলোঁ তোমাক ভাৰত জননী। তিৰংগা পতাকাৰ তলত থিয় হৈ সালাম কৰিছিলোঁ তোমাক, বন্দে মাতৰম লৈ ফুৰিছোঁ বুকুত তোমাক, তোমাক যলৈকে গৈছোঁ সেই ভাৰতবৰ্ষ। মোৰ তেজৰ উত্তৰাৱলে মোৰ মূৰৰ অস্থিৰতাই মোৰ হৃদয়ৰ কাতৰতাই মোৰ অসুখ আৰু বিপৰ্যয়ে মোৰ নিশাৰ অন্ধকাৰে মোৰ ইচ্ছা অনিচ্ছাই মোৰ স্বপ্ন ভংগতাই একোৱে মচি পেলাব নোৱাৰিলে তোমাৰ নাম মোৰ আত্মাৰ পৰা সেই ভাৰতবৰ্ষ। কিয়নো যিদিনাই জানি নাজানি মই মুখত দিছিলোঁ তোমাৰ মাটি, সিদিনাই মোৰ পেটত তুমি আহাৰ হৈছিলা, আহাৰৰ পৰা তেজ হৈ এই যে মোৰ হৃদয়ত তুমি ধপ ধপ কৰিছা, ধপ ধপ কৰিছা, ধপ ধপ কৰিছা, এই ধপ ধপনিৰ নাম ভাৰতবৰ্ষ, এই ধপ ধপনিৰ নাম ভাৰতবৰ্ষ।